এইটো ডেইলি লগাব লাগে মুখত। তাৰ এটা বস্তু মন কৰিছেনে, কেইদিনমানতে যে মোৰ চুলি খৰি খৰি এই জেগাখিনি একদম টাকলো টাইপ হৈ গৈছিল, এতিয়া ভাল হৈছে। আচলতে চুলি সৰেই মানুহৰ, এটা সময়ত সকলোৰে সৰে, কিন্তু কিছুমানৰ সেই বস্তুটো বেমাৰৰ দৰে হৈ যায় যিটো সৰিয়েই থকা হয়। মোৰ সৰে যেনেকৈ গজেও তেনেকৈ এতিয়া অলপ ভাল পাইছোঁ, গামি থকাৰ কাৰণেই হৈছিলে, এতিয়া ঠিক হৈছে বাৰু। এইখিনি ঠাইৰ পৰা নিজে গম পাওঁ, নহ'লে ঠাইখন একদম মানে ওলাই যোৱাৰ দৰে হৈছিলে, এতিয়া অলপ ভাল হৈছে। কেমেৰাটো অন কৰিয়ে কথা কৈয়ে আছোঁ, আপোনালোকক ভিডিঅ'টো আৰম্ভ কৰোঁ বুলি কোৱাই নাই। হে গাইজ, মই ৰেখাই আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ অসমীয়া ছোৱালী ৰেখাৰ আন এটি ভ্লগলৈ। আশা কৰোঁ আজিৰ ভ্লগটো চাই আপোনালোকৰ ভাল লাগিব, আৰু যদি ভাল লাগে লাইক আৰু শ্বেয়াৰ কৰি দিব। আজি হৈছে ছেপ্টেম্বৰৰ 1 তাৰিখ আৰু এতিয়া 11টা বাজি যাওঁ হৈছে। মই এতিয়া ভ্লগটো আৰম্ভ কৰিছোঁ, ৰাতিপুৱাৰখিনিৰ পৰা আজৰি হোৱাৰ পিছত ভ্লগটো কৰিবলৈ সুবিধা হয়। আজি ৰাতিপুৱা মই কাবুলী বুটৰ ঘুগুনি বনালোঁ, মানে যিটো কাবুলী বুটৰ চব্জি মই যিটো সাধাৰণতে বনাওঁ সেইটো নহয়, আজি অলপ ঘুগুনি টাইপ বনালোঁ আলু দি পিনে, আৰু ৰুটিৰ লগত খাই ভালেই লাগিলে। আৰু এতিয়া এটা ৰেচিপি ট্ৰাই কৰিম ভাবিছোঁ, আৰু আপোনালোকক এটা ফেচবেকো দেখাব আছে যিটো মই যোৱাটো ভ্লগত কৈছিলোঁ। যদি আপুনি সেইটো ভ্লগ নাই চোৱা, আই বটনত লিংকটো থাকিব, চাই ল'ব পাৰিব। ব'লক তেন্তে আজিৰ ভ্লগটো আমি আৰম্ভ কৰোঁ। সম্পূৰ্ণ ভ্লগটো চাই থাকিব আৰু শেষত জনাবলৈ নাপাহৰিব যে আপোনালোকৰ কেনে লাগিল। আজি যিটো ৰেচিপি ট্ৰাই কৰিম ভাবিছোঁ, সেইটো ৰেচিপি মই আগতে কেতিয়াও খোৱা নাই। হয়তো আপোনালোক কোনোবাই খাব পাৰে, যদি খাইছে জনাব, আৰু যদি নাই খোৱা ট্ৰাই কৰিবলৈ এতিয়া নকওঁ, আগে ৰেচিপিটো ট্ৰাই কৰি চাই লওঁ কেনেকুৱা হয় খাবলৈ। তাৰপিছত এতিয়া ব'লক যাওঁ পাকঘৰলৈ, কাৰণ অলপ দেৰি লাগিব যিহেতুকে বস্তুটো দুটামান ষ্টেপ থাকিব কৰিবলৈ। ব'লক যাওঁ, দেৰি নকৰোঁ। 4 দিনমানেই হ'ল মিষ্টাৰ ঘৰত নাই, দুলীয়াজনত আছিলে আৰু আজি ঘৰলৈ আহিব। এতিয়া বাঘজনত ডিউটি আছে, ৰাতিকৈ পাবহি। আৰু এতিয়া মই আহি গ'লোঁ পাকঘৰলৈ, আৰু এতিয়া আমি কি কি ৰান্ধিম চাই থাকক। এটা বাচন লৈ লৈছোঁ আৰু এপাত চেকনি। এতিয়া মই লৈছোঁ বেচন 1 কাপ, প্ৰথমতে এইখিনি চালি লৈছোঁ আৰু 1/2 কাপ লৈ লৈছোঁ, সেইখিনিও আমি চালি ল'ম। চালি ল'লে গোটা হৈ নাথাকে। সোৱাদ অনুসৰি নিমখ দি লৈছোঁ, নামমাত্ৰ হালধি, আৰু এতিয়া এইখিনি ধুনীয়াকৈ মিলাই লৈ পানী অলপ অলপকৈ দি খুব ধুনীয়াকৈ আমি এইখিনি ফেটি ল'ব লাগিব। বৰ বেছি ডাঠো কৰিব নালাগে, বৰ বেছি পাতলো কৰিব নালাগে, দেখুৱাৰ ধৰণেৰে কৰি লৈছোঁ। এয়া খুব ধুনীয়াকৈ গোটেইখিনি মিলি গ'ল, গোটা হৈ যাতে নাথাকে সেইটো মন কৰিব লাগে। এইখিনি হৈ গ'ল, এতিয়া আমি কিছু সময়ৰ কাৰণে এইখিনি ঢাকোন লগাই ৰাখি দিম। এতিয়া সেইখিনি 20-25 মিনিটৰ কাৰণে ৰাখি দিওঁ, আৰু যাতে বেচনটো ধুনীয়াকৈ কোমলি যায়, আৰু তাৰপিছত আমি বাকীখিনি কাম কৰিম। কিন্তু তাৰ আগতে আপোনালোকক দুটামান কথা ক'বলৈ আছে। মোৰ যোৱাটো ভিডিঅ'ৰ লগত ৰিলেটেড হয়, মোক বহুতে কমেণ্টত কৈ আছিলে, সেইকাৰণে ভাবিলোঁ এইটো ভিডিঅ'তে আপোনালোকক কৈ দিওঁ। মোৰ যোৱাটো ব্লগত আপোনালোকক কৈছিলোঁ যে মোৰ মাৰ গাটো বেয়া বুলি। ভাল পাইছে বাৰু, এতিয়া যথেষ্টখিনি ভাল পাইছে। আপোনালোক বহুতেই ধুনীয়া ধুনীয়া কমেণ্ট কৰিছে, বহুতে কৈছে মোৰ লগত মাক ৰাখিবলৈ, আৰু বহুতে কৈছে যে মৰিগাঁৱত ভাড়া আছে, তিনিচুকীয়াটো এটা ভাড়াঘৰকে চাই দিয়া, সুবিধা হ'ব। ঠিকেই কৈছে আপোনালোকে, কিন্তু প্ৰথম কথা হ'ল, যদি মই ইয়াতে ভাড়াঘৰ এটা মাক চাই দিওঁ তেতিয়া কি হ'ব? মৰিগাঁৱত এতিয়া যদিও দিনটো মা অকলে থাকে, অকলে মানে কাষৰ ঘৰৰ মামীও থাকে বাৰু, দুইঘৰ একেলগে যিহেতুকে, অকলে তথাপিও কৈছোঁ অকলে থাকে, থাকিলেও ৰাতিৰ ভাগত মোৰ মামাৰ ল'ৰা ছোৱালী কোনোবা নহয় কোনোবা এটা মাৰ লগত থাকেহি, লগ এটা পায় কমচে কম। আজিকালিতো ধুনধুন থকা হৈছে মাৰ লগত, তাই একদম মামাৰ ঘৰতে থকা হৈছে। আৰু যদি কিবা কাৰণে মই ইয়াত ভাড়াঘৰ চাই দিব লগা হয় তেতিয়া কি হ'ব? মই এখন ঘৰ এৰিটো মাৰ লগত থকাগৈও সম্ভৱ নহ'ব, বা বেলেগ কোনোবা গৈও মাক ৰখিব নোৱাৰিব, বাকীখিনিতো চব অচিনাকিয়ে মানুহ হ'ব ইয়াতে, সেইটো কথা। আৰু দ্বিতীয় কথা হ'ল, যদি বৰ্তমান সময়ত মই মাক মোৰ লগত ৰাখিব পাৰিলোহেঁতেন মই চাগে কিমান সুখী হ'লোহেঁতেন আপোনালোকক নক'লেও আপোনালোকে নিশ্চয় বুজি পায়। ধেৰ কথা থাকে, এইবোৰ চলিত প্ৰথাবোৰতো আছেই আমাৰ মাজত, যদিও সামাজিক প্ৰথা হয় ছোৱালী ঘৰৰ পৰা ওলাই যায়, মাক বাপেকলৈ মনত পৰিলেও সকলোৱে গম পায় মই কোৱাৰ প্ৰয়োজন নাই, কিন্তু সেই নিয়মখিনিৰ পৰা মই হয়তো অকণমান হ'লেও ফালৰি কাটিবই লাগিব, কাৰণ মোক মায়ে অকলে ডাঙৰ কৰিছে, বেলেগতকৈ অলপ বেলেগ ধৰণেৰে, যিটো নেকি
মই নিজে বুজি পাওঁ মায়ে মোৰ কাৰণে কিমান কষ্ট কৰিছে সেইকাৰণে চাওঁচোন কি হয় কি কৰিব পাৰোঁ বৰ্তমান সময়তো অলপ অসুবিধা আছে বিশেষকৈ পাপাৰ পৰা মায়ে যিখিনি পইচা পায় তাৰ বাবে প্ৰতিমাহে মৰিগাঁও কৌটলে যাব লগা হয় যিটো নেকি তিনিচুকীয়াৰ পৰা প্ৰতিমাহে মৰিগাঁও কৌটলে যোৱাটো সম্ভৱ নহ'ব আৰু পইচাটো ডাইৰেক্ট একাউণ্টত সোমোৱাৰ ব্যৱস্থাটো আমি এতিয়ালৈকে কৰিব পৰা নাই পিছলৈ কি কৰিব পাৰোঁ চাওঁচোন সময় অকণমান লাগিব বাকী আশীৰ্বাদ কৰক মই ভবাৰ ধৰণে যাতে গোটেইখিনি কৰিব পাৰোঁ বিশেষকৈ মাৰ ক্ষেত্ৰত সেইখিনিয়ে কথা এতিয়া মায়ে ভাল পাইছে বাৰু সেইটো কাৰণে ভাল লাগিছে মনটো নহ'লে বহুত বেয়া লাগি আছিলে যি হ'লেও আৰু যাবলৈ নোৱাৰাটোতো বহুত ডাঙৰ কথাই হৈ গৈছে মোৰ কাৰণে এতিয়াও যদিও ভাল পাইছে তথাপিও যাবলৈ মন গৈ আছে বাৰু যি কি নহওক সেইটো কথা বাৰু এৰিছোঁ আপোনালোক বহুতে কৈ থকাৰ কাৰণে মই এনেকৈয়ে কৈ দিলোঁ ভিডিঅ'ত আৰু এটা কথা কওঁ মই কিছুদিনৰ পৰা কমেণ্টৰ ৰিপ্লাই ভালকৈ কৰিব পৰা নাই আপোনালোকে নিশ্চয় মন কৰিছে সময়ৰ অভাৱত মই সেইখিনি কৰিব নোৱাৰা হৈছোঁ কাৰণ ৰিপ্লাই কৰিবলৈ যথেষ্ট সময়ৰ প্ৰয়োজন হয় তথাপিও চেষ্টা কৰিম মই কেতিয়াবা ৰিপ্লাই কৰিবলৈ কিন্তু সদায় কৰা নহ'ব আপোনালোকে বেয়া নাপাব আৰু এতিয়া আমি বাকীখিনি কামত লাগোগৈ কাৰণ সেইখিনি কৰিব লাগিব আকৌ ভাত খাবলৈও আছে ন বনাই মেলি লৈ ঠিক আছে বলক এতিয়া বাকীখিনি কাম কৰি লওঁ 20-25 মিনিটৰ পিছত এইখিনি উলিয়াই লৈছোঁ আকৌ অকণমান মই ফেটি লৈছোঁ খুব ধুনীয়াকৈ মিশ্ৰণটো ৰেডি হৈ গৈছে আৰু এতিয়া ইয়াত মই দিম ইনো গোটেইটো নিদিওঁ ইয়াৰ আধামান দিম ইনো বেকিঙত ব্যৱহাৰ কৰিব পাৰি আপোনালোকে বহুতেই জানে নিশ্চয় আৰু যদি নাজানে ভালকৈ যদি জানিব বিচাৰে তেন্তে আপুনি গুগলত চাৰ্চ কৰিও চাব পাৰে ইনো দিয়াৰ পিছতে এইখিনি ধুনীয়াকৈ ফুলিবলৈ আৰম্ভ কৰিছে মন কৰিছে নিশ্চয় আৰু যদি ইনো দিব নিবিচাৰে তেন্তে আপুনি বেকিং চ'ডা আৰু বেকিং পাউডাৰ দিব পাৰে এতিয়া এইখিনি হৈ গৈছে খুব ধুনীয়াকৈ ফুলি আহিছে আৰু এতিয়া মই এটা টিফিন বাতি লৈ লৈছোঁ সেইটোত অলপ তেল ঘঁহি লৈ মিশ্ৰণখিনি তাত বাকি দিছোঁ এয়া এইখিনি তাতে ঢালি দিলোঁ আৰু ঢালি দিয়াৰ পিছত অকণমান টেপ টেপ কৰি দিছোঁ দি লৈ ঢাকোনখন লগাই দিছোঁ এতিয়া মই কেৰাহী এখনত অলপ পানী দি লৈছোঁ আৰু তাতে এডাল ষ্টেণ্ড বহাই দি সেইখিনি পানী উতলিবলৈ দিছোঁ পানী উতলি অহাৰ পিছত টিফিনটো তাত সাৱধানে বহাই দিছোঁ আৰু এটা ডাঙৰ বাচনেৰে ঢাকোন লগাই দিছোঁ 25 মিনিটৰ কাৰণে এনেদৰে ৰাখি থ'ম তেতিয়ালৈকে একাপ চাহ খাই লওঁ মোৰ কাৰণে লাল চাহ আৰু মাৰ কাৰণে গাখীৰৰ চাহ যিহেতুকে মায়ে লাল চাহ নাখায় আৰু চাই থাকক দেখাই আছোঁ তাৰপিছত সম্পূৰ্ণ 25 মিনিটৰ পিছত গেছটো অফ কৰি দিছোঁ আৰু ঢাকনাখন আঁতৰাই লৈছোঁ এতিয়া সাৱধানে টিফিন বাতিটো মই আঁতৰাই ল'ম কেৰাহীৰ পৰা যাতে ঠাণ্ডা হ'বলৈ সুবিধা হয় সোনকালে যাতে ঠাণ্ডা হৈ যায় আৰু সেইটো ঠাণ্ডা হোৱালৈকে বাকীখিনি কৰি ল'ম মই লৈছোঁ পুষ্ট 1 চামুচ সিদিনাখনো মই দেখাইছিলোঁ এই বস্তুটো আৰু পানী অকণ দি থৈ দিছোঁ এইখিনি পিচি ল'ব লাগিব আৰু লগতে মই লৈছোঁ এটা পিঁয়াজ 3 ফুটা নহৰু এফাল বিলাহী আৰু 2টা জলকীয়া জ্বলা আপুনি বেছিকৈ দি ল'ব পাৰে অকণমান পানী দি এইখিনি আমি এতিয়া পিচি ল'ব লাগিব এয়া আমাৰ 2বিধ পিচা হৈ গ'ল পোষ্টখিনিও পিচি ল'লোঁ আৰু এতিয়া টিফিন বাতিটো ঠাণ্ডা হ'ল যিহেতুকে খুলি ল'ম চাওকচোন খুব ধুনীয়াকৈ হৈছে ঢোকলা চাইডটো মই অকণমান চামুচ পাতেৰে এৰাই লৈ লাহেকৈ লুটিয়াই দিলোঁ বহুত ধুনীয়া হৈছে চাওক আৰু একদম স্পঞ্জি হৈছে মই কমাই বনাইছোঁ যিহেতুকে পাতল হৈছে লেয়াৰটো নহ'লে ডাঠকৈও বনাব পাৰে এতিয়া নিজৰ জোখমতে কাটি লৈছোঁ আপুনি যদি ঢোকলা খাই ভাল পায় ইয়াত বাকীখিনি মেৰামতি কৰি ঢোকলাৰ জুতি ল'ব পাৰে আৰু কেৰাহীখন গৰম কৰি তাত অকণমান মিঠাতেল দি দিছোঁ আৰু দিছোঁ অলপমান সৰিয়হ আপুনি ক'লা সৰিয়হ দিব পাৰে মই বগা সৰিয়হে দিছোঁ বাৰু আৰু এতিয়া দি দিছোঁ বিলাহীৰ যিটো পেষ্ট ৰেডি কৰিছিলোঁ সেইটো ইয়াত মই অকণমান ভাজি লোৱাৰ পিছতে জিৰা পাউডাৰ ধনিয়া পাউডাৰ আৰু হালধি দিলোঁ নিমখ দিছোঁ এতিয়া সোৱাদ অনুসৰি কিন্তু সেইখিনি দেখাবলৈ ৰৈ গ'ল কেমেৰাটো অফ হৈ থাকিল এটুকুৰা বইল আলুৰো দি দিছিলোঁ ইমান টুকুৰা কিজানো হৈছে আজিকালি কেমেৰাটো বাৰে বাৰে অফ হৈ থকা হৈছে তাৰ বাবে দুঃখিত আশা কৰোঁ আপোনালোকে বুজি পাব এতিয়া এইখিনি অকণ ভাজি ল'লোঁ ইয়াত মই এতিয়া গৰম পানী ঢালি দিছোঁ বহুত বেছি পানী দিব নালাগে আমি অকণমান পানী দি দিছোঁ আৰু এইখিনি আমি অলপ সময় উতলাম এতিয়া মই যিখিনি পোষ্ট পিচি ৰাখিছিলোঁ সেইখিনি দি লৈছোঁ এইখিনি দিয়াৰ পিছত আমি অলপ সময় উতল আহিবলৈ দিব লাগিব লৰাই লৰাই কিছু সময়ৰ পিছত মই এনেকৈ ঢাকোন লগাই দিছোঁ যাতে ভালকৈ উতলিব পাৰে আৰু এতিয়া জুইটো কমাই দি ইয়াত দিছোঁ মই অলপ গাখীৰ আৰু পুনৰ আমি এইখিনি ভালকৈ উতল অহালৈকে বইল কৰি থাকিব লাগিব আপোনালোকে বাৰু কেতিয়াবা খাইছেনে এনেকৈ জনাবচোন কমেণ্ট কৰি আৰু এতিয়া ইয়াত মই নামমাত্ৰ গৰম মছলা দি দিছোঁ আৰু পুনৰ আমি এইখিনি লৰাই ল'ম যদি আপোনাৰ ওচৰত ক্ৰীম থাকে আপুনি অলপ ক্ৰীম দি দিব পাৰে ইয়াত
কিন্তু এতিয়া নহয় অলপ পিছৰ ফালে আৰু মই যিখিনি পিস কাটি লৈছিলো তাৰে অলপ ইয়াতে দি লৈছো এতিয়া আমি বেছি সময় জুইৰ ওপৰত নাৰাখো নহলে গুটি পানীটো শুকাই আহিব অকণমান সময়ৰ পিছতে মই গেছটো অফ কৰি দিলো আৰু যদি আপোনাৰ ওচৰত ক্ৰিম আছে অকণমান দিলব পাৰে এতিয়া এটা পাত্ৰত এখিনি নমাই লৈছো আৰু ভাতৰ লগত জুতি লম ৰুটি লগত খাবলৈ সকে ভালেই হ'ব খাবলৈ বহিলোৱে ভিডিঅ' কৰিবলৈ ৰৈ গ'ল অকণমান তথাপিও দেখালো খাবলৈ কিন্তু সঁচাকৈ বহুত ধুনীয়া হৈছে আপোনালোকে যদি অলপ মিঠা জাতীয় চব্জি খাই ভাল পায় তেওঁলোকৰ কাৰণে বেছি ভাল হ'ব কিন্তু সকলোৱেতো মিঠা খাই ভাল নাপায় যিহেতুকে গাখীৰ ব্যৱহাৰ কৰিছোঁ অকণমান মিঠা যেন হৈছে মোৰ ভাল লাগিল আপোনালোকে ট্ৰাই কৰি চাব কেনে পায় জনাব হেই গাইজ ভাত পানী খাই আজৰি হ'লোঁ কিছু সময় হ'ল আৰু মোৰ অলপ কাম আছিলে কাম মানে বেলেগ একো নহয় মেইল ফেচবুক হোৱাটছএপ ইনষ্টাগ্ৰাম এইবোৰ চাবলৈ আছিলে সেইখিনিৰ লগত লাগি থাকিলোঁ মানে ফোনটোৰ লগত লাগি থাকিলোঁ কিছু সময় আৰু এতিয়া মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিব লৈছোঁ যোৱাটোৰ ব্লগত মই এটা ফেচ পেক লগাইছিলোঁ আৰু সেইটো কি আছিল সেইটো আছিলে এইটো নামটো চাগে আপোনালোকে ইয়াত ধৰিব পাৰিছে নে নাজানো মই বাৰু ভালকৈ দেখাই দিম এইটো হৈছে ৱায়ানাড ৱাইল্ড টাৰ্মেৰিক কস্তুৰী মঞ্জল লাইট ব্ৰাউন এইবিধ এবিধ হালধি হয় কস্তুৰী হালধি এইটো বহুত ভাল হয় আমাৰ ছালৰ কাৰণে দেহৰ কাৰণেই হওক বা ছালৰ কাৰণেই হওক হালধি বহুত বেছি ভাল হয় কিন্তু হালধি লগালে আমাৰ মুখত এটা হালধীয়া ভাৱ এটা থাকি যায় যিটো নেকি দেখিবলৈ বেয়া লাগে কিন্তু এইটোত সেইটো নাথাকে আৰু ই বহুত বেছি ভাল হয় আমাৰ ছালৰ কাৰণে মোক বহুতেই কমেণ্টত কৈ আছিলে পিম্পলছ হোৱাইট হেডছ ব্লেক হেডছ আৰু বহুত কিবাকিবি মই নিজেও চাই আছিলোঁ ভালেমান দিনৰে পৰা আৰু এইটো বহুত ভাল যেন অনুভৱ হ'ল সেইকাৰণে মই ল'লোঁ মই এইটো দুই তিনিদিনমান লগাইছোঁ লগাই মোৰ ভাল লাগিছে বিশেষকৈ মোৰ মুখত একো দাগ নাই কাৰণে ইমান বেছি ধৰিব পৰা নাই যদিও এটা যে কিবা সলনি হৈছে সেইটো নিজে গম পাওঁ কিন্তু মাক লগাই দিছিলোঁ মানে শাহুমাৰ কথা কৈছোঁ তেওঁৰ মুখত অলপ অলপ দাগ আছে য'ত নেকি স্পষ্টকৈ ধৰিব পৰা গৈছে যে কিবা এটা হ'লেও সলনি হৈছে এইটো লগোৱাৰ পিছত এইটো ডেইলি লগাব লাগে মুখত তাৰ ফলত যিবোৰ আমাৰ ডেড চেলছ থাকে লগতে এজিং ব্লেক হেডছ পিম্পলছ ডাৰ্ক চাৰ্কল আৰু একনি এই গোটেইখিনিৰ কাৰণে বহুত ভাল হয় যিসকলে এনেধৰণৰ সমস্যাত ভুগি আছে যিসকলে মোক কমেণ্টত কৈ আছিলে তেওঁলোকে এইটোৰ পৰা যথেষ্ট সুফল পাব আৰু এই কস্তুৰী হালধিটো প্ৰতিটো স্কিনৰ কাৰণে ভাল হয় কিন্তু স্কিনৰ টাইপ অনুসৰি আপুনি বেলেগ বেলেগ বস্তু এড কৰিব লাগিব ইয়াতে গোটেইখিনি লিখাই হৈ আছে কিন্তু তথাপিও মই কৈ দিছোঁ বাৰু বেছি নালাগে অকণমান অকণমান লগাব লাগে নৰ্মেল স্কিনৰ কাৰণে পানী বা গোলাপ জল আপুনি ব্যৱহাৰ কৰিব পাৰে অইলি স্কিনৰ কাৰণে দৈ বাটাৰ মিল্ক এইখিনি ব্যৱহাৰ কৰিব পাৰে ইয়াৰ লগত আৰু ড্ৰাই স্কিন হ'লে মৌ আৰু দুই টোপালমান নাৰিকল তেল মিলাব লাগে আৰু স্কিনটো বেছি উজ্জ্বল কৰিবৰ কাৰণে ইয়াৰ লগত চন্দন পাউডাৰ আৰু কেঁচা গাখীৰ মিলাই আপুনি লগাব পাৰে বেছি একো কৰিব লগা নাথাকে গোটেইখিনি বস্তু মিক্স কৰি মুখত লগাব লাগে আৰু 10 মিনিট সময় ৰাখি কুহুমীয়া গৰম পানীৰে ধুই দিব লাগে আৰু ইয়াত লিখা আছে প্ৰেগনেঞ্চিৰ পিছত যিবোৰ ষ্ট্ৰেচ মাৰ্ক হয় সেইবোৰৰ কাৰণেও এইটো ভাল বুলি ইয়াত লিখা হৈ আছে যিহেতুকে এইটো নেচাৰেল বস্তু হয় সেইকাৰণে ইয়াৰ পৰা কোনো ছাইড ইফেক্টৰো ভয় নাথাকে এইটো বনৰীয়া হালধি হয় ইয়াৰ দামটো হৈছে 499 টকা এইটো মই অনলাইন কিনিছিলোঁ ইয়াৰ গোটেই ডিটেইলছ মই লিংকসহ ডেছক্ৰিপশ্যন বক্সত দি দিম যিসকলে ইচ্ছা কৰে কিনিব পাৰে কাৰণ বহুতেই মোক কমেণ্টত কৈ আছিলে সেইকাৰণে মই এইটো নিজে ব্যৱহাৰ কৰিলোঁ যেতিয়া আপোনালোককো দেখালোঁ মই কেনেকৈ লগাওঁ লগাই দেখাওঁ চাই থাকক এটা গ্লাছৰ বাতি লৈ লৈছোঁ আৰু এয়া চাওক ইয়াৰ ৰংটো হালধীয়া একেবাৰে নহয় পাতলা ব্ৰাউন হয় এয়া মই সম্পূৰ্ণ এক চামুচো লোৱা নাই আপোনালোকে দেখিছে অকণমান অকণমানকৈ লৈছোঁ আৰু মৌ লৈ লৈছোঁ 2 চামুচ লগতে লৈছোঁ মই 4 টোপালমান নাৰিকল তেল আজি মই ড্ৰাই স্কিনৰ কাৰণে যেনেকৈ কৰিব লাগে ঠিক তেনেকৈয়ে কৰি লগাম এইখিনি ধুনীয়াকৈ মিলাই লৈছোঁ এয়া লগাব পৰা হৈ গ'ল এতিয়া মই মুখখন ধুই আহিছোঁ আচলতে যিকোনো পেক লগোৱাৰ আগতে মুখখন ধুই ল'ব লাগে ভালকৈ এতিয়া লগাম এইখিনি বহুত ষ্ট্ৰং হয় ইয়াৰ গোন্ধটো হালধিৰ যিটো গোন্ধ হয় ব্ৰাছ দি লগাব পাৰে মই কিন্তু বৰ্তমান হাতেৰে লগাম এয়া এতিয়া মোৰ লগোৱা হৈ গ'ল মই 10 মিনিটৰ কাৰণে এনেকৈ ৰাখি দিম আৰু এটা কথা কৈ থওঁ এইটো কেৱল ছোৱালীৰ বাবে যে হয় এনেকুৱা নহয় ল'ৰা আৰু ছোৱালী সকলোৱে লগাব পাৰে এতিয়া অলপ আছে সেইখিনি মই মাক দিওঁগৈ লগাই আপোনালোকে চাই থাকক মই 10 মিনিটৰ পিছত এইখিনি ধুই মেলি পুনৰ আহি আছোঁ আৰু ধুওঁতে কুহুমীয়া গৰম পানী ব্যৱহাৰ কৰিব লাগিব মুখখন ধুই আহি গ'লোঁ 10 মিনিটৰ পিছত আৰু এতিয়া মুখখন মুচি লৈ অকণমান ক্ৰীম লগাই দিম এইটোবোৰ তিল হয় এইটো তিল বহুত বেছিকৈ তিল আছে মোৰ যিকোনো পেক লগোৱাৰ পিছত মুখখন যে ইমান ভাল লাগে চুই
হল ক্রিম অকল লগাই ল হৈ গল ইফালে মোৰ ড্ৰেসিং খন আছে সেইখনত চাই মই ভাল দেখো তাত হকত নেদেখো কেমেৰাটোত কেলে হকত দেখো মই নিজে নাজানো আপোনালোকক দেখালো পেকটো কেনে পালে কমেণ্ট কৰি জনাব আৰু যদি কোনোবাই ব্যৱহাৰ কৰিছে কেতিয়াবা তেওঁলোকেও জনাব এতিয়া চাহ খাবলৈ যাওঁ পাঁচটা বাজি গ'ল চাহ খাওঁ দাদাও আহিলে এতিয়া চাহ খাওঁ তাৰপিছত লগ পাই আছোঁ জলদি জলদি চাই থাকক ভিডিঅ'টো এতিয়া চাহ পানী খাই বাচন চাচন ধুই অকণমান আজৰি হৈ আহিলোঁ কিছু সময়ৰ কাৰণে ভাবিছিলোঁ এতিয়া গাটো ধুই লওঁ সন্ধিয়া সময়ত গাটো ধুলে ভাল লাগে কিন্তু মায়ে ক'লে অকণমান বাহিৰত বহোঁ বুলি সেইকাৰণে এতিয়া ভৰি হাতকেইখনকে ধুই আহিলোঁ অলপ দেৰিকৈ গা ধুম অকণমান দুয়োজনী বহোঁ আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ যদি ভিডিঅ'টো ভাল লাগিল লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব যদিহে আপুনি মোৰ চেনেলত নতুন হয় তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি দিব যাতে আহিবলগীয়া ভিডিঅ' ন'টিফিকেশ্যনসমূহ পাই থাকে পুনৰ লগ পাম আন এটি নতুন ভিডিঅ'ৰ সৈতে আজিলৈ আহিছোঁ তেন্তে ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।